সদ্যহতে বাতিল হৈছে চি বি এছ ইৰ ক্লাছ 10 আৰু 12ৰ পৰীক্ষাসমূহ, অৰ্থাৎ বোৰ্ডৰ পৰীক্ষাসমূহ। কিন্তু সদ্যহতেহে ভৱিষ্যতে হোৱাৰ সম্ভাৱনা আছে নেকি, ইয়াৰ বিষয়ে আজিৰ এই ভিডিঅ'টিত ক'বলৈ ওলাইছোঁ। ইয়াৰ উপৰি পূৰ্বৰ এটি ভিডিঅ'ত মই কৈছিলোঁ যে স্নাতক যিবোৰ ছেমিষ্টাৰ পৰীক্ষা আছে এইবোৰ নোহোৱাৰ সম্ভাৱনা বা নোহোৱাৰ ইংগিত এইচ আৰ ডি মিনিষ্টাৰৰ পৰাও আহিছে আৰু বিভিন্ন ছ'চিয়েল মিডিয়াতো আহি গৈছে। কিন্তু যোৱাকালি এখন বাতৰি কাকতত, আমাৰ অসমীয়া বাতৰি কাকত এখনতো সেই নোহোৱাৰে ইংগিত পালোঁ। তাকেই তোমালোকক চি বি এছ ই আৰু স্নাতক পৰীক্ষা হ'বনে নহয় তাৰ ওপৰত সবিশেষ এই ভিডিঅ'টো জনাবলৈ গৈ আছোঁ। ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট, তোমালোকে শেষলৈকে চাই থাকিবা আৰু যদিহে তোমালোকৰ অকণমান লাভ হোৱা বুলি ভাবা তেনেহ'লে এটা লাইক দি দিবা। চোৱা, কথাটো হৈছে যে যোৱাকালি অৰ্থাৎ 26 জুন তাৰিখে আমাৰ অসম যিখন অসমীয়া বাতৰি কাকত, তাত মই এই নিউজটো পালোঁ আৰু এই নিউজটো বহুতে হয়তো পাইছেই, তথাপিও কিছুমানে নাপাবও পাৰে, সেইকাৰণে মই তোমালোকক দেখুৱাবলৈ ওলাইছোঁ। আৰু সেই বাতৰি কাকতখনতে কথাটো উল্লেখ কৰিছে চি বি এছ ই পৰীক্ষাৰ আৰু স্নাতক পৰীক্ষাসমূহৰ ওপৰত। বৰ বিশেষ দীঘলীয়া নকৰি চিধাই তোমালোকক মই দেখুৱাওঁ সেই নিউজটো, চোৱাচোন। এইখনেই হৈছে যোৱা 26 জুন তাৰিখৰ আমাৰ অসমৰ নিউজ পেপাৰখন, আৰু ইয়াতে বিভিন্ন কথাৰ লগত এইটো বিশেষ কথা উল্লেখ আছে চি বি এছ ইৰ, এইটোকে মই দেখুৱাই দিওঁ তোমালোকক। ইয়াত উল্লেখ আছে সমগ্ৰ দেশতে 1 জুলাইৰ পৰা আৰম্ভ হ'বলগীয়া দশম আৰু দ্বাদশ শ্ৰেণীৰ বোৰ্ড পৰীক্ষা বাতিল কৰিছে চি বি এছ ইয়ে। এই কথা আজি উচ্চতম ন্যায়ালয়ক অৱগত কৰিছে কেন্দ্ৰীয় মাধ্যমিক শিক্ষা বোৰ্ড চমুকৈ চি বি এছ ই কৰ্তৃপক্ষই। চি বি এছ ইৰ হৈ চলিচিটৰ জেনেৰেল তুষাৰ মেহতাই উচ্চতম ন্যায়ালয়ক বোৰ্ড পৰীক্ষা বাতিলৰ বিষয়ে সদৰি কৰে। চি বি এছ ইৰ কৰ্তৃপক্ষৰ হৈ মেহতাই সদৰি কৰা অনুসৰি 1 জুলাইৰ পৰা 15 জুলাইলৈ সকলো ধৰণৰ পূৰ্ব ঘোষিত পৰীক্ষাসূচী বাতিল কৰা হৈছে। যেতিয়া সময় অনুকূল হ'ব তেতিয়া চি বি এছ ইয়ে পৰীক্ষা অনুষ্ঠিত কৰিব। দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ চূড়ান্ত পৰীক্ষাত বহাৰ অপশ্যন দিয়া হ'ব। উল্লেখ্য যে বৰ্তমানৰ কৰোণা পৰিস্থিতিত মহাৰাষ্ট্ৰ, দিল্লী আৰু উৰিষ্যা চৰকাৰে চি বি এছ ইৰ পৰীক্ষা অনুষ্ঠিত কৰিব নোৱাৰে বুলি মত পোষণ কৰিছিল। চি বি এছ ইৰ পৰীক্ষা বাতিলৰ দাবীত এগৰাকী ব্যক্তিয়ে উচ্চতম ন্যায়ালয়ৰ দুৱাৰস্থ হৈছিল। ইফালে বিশ্ববিদ্যালয় অনুদান আয়োগে চমুকৈ ইউ জি চিয়ে গঠন কৰা এক উচ্চ পৰ্যায়ৰ কমিটিয়েও বিশ্ববিদ্যালয় আৰু উচ্চ শিক্ষা প্ৰতিষ্ঠানক স্নাতক চূড়ান্ত পৰীক্ষা বাতিল কৰিবলৈ পৰামৰ্শ দিছে। চূড়ান্ত পৰীক্ষা মানে ইয়াত 6 ছেমিষ্টাৰৰ কথাই কোৱা গৈছে। এতিয়া মূল কথাটো হৈছে যে যদিহে চি বি এছ ইৰ ক্লাছ 10 আৰু 12ৰ পৰীক্ষা সদ্যহতে বাতিল কৰিছে, এই নিউজ ক্লিপিংটোত বা নিউজ কাটিংটোত তাতে কোৱা হৈছে যে ছেকেণ্ড ইয়াৰৰ বা ক্লাছ 12ৰ পৰীক্ষাৰ যিখিনি ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰী গোটেইখিনিকে অপশ্যন দিয়া যাব পৰীক্ষাত বহাৰ কাৰণে। এতিয়া কেনেকুৱা ধৰণৰ অপশ্যন কি হ'ব সেইটোৰ বিষয়ে সবিশেষ একো ডিটেইলছ চি বি এছ ইৰ পৰা অহা নাই। খুব সোনকালে হয়তো 2 এদিনতে চি বি এছ ইয়ে ন'টিফিকেশ্যন জাৰি কৰিব সকলোখিনি স্কুল বা বিদ্যালয়লৈ, ঠিকে আছে। কিন্তু ক্লাছ 10ৰ যিখিনি ছাত্ৰ ছাত্ৰী তোমালোক পঢ়ি আছা চি বি এছ ইত, সেইখিনিৰ কাৰণে সদ্যহতে বাতিল কৰা হৈছে। আৰু এই কথাটো যদিও উল্লেখ কৰিছে যে অসমৰ যিটো পৰিস্থিতি বৰ্তমান চলি আছে বা চি বি এছ ইৰ কাৰণে গোটেই ভাৰতবৰ্ষতে হ'ব, যিটো পৰ্যায় বা পৰিস্থিতি বৰ্তমান চলি আছে সদ্যহতে এইটো বাতিল কৰা হৈছে। হয়তো কিবা এভাৰেজ মাৰ্কিং ছিষ্টেম এটা কৰি সকলোকে পাছ কৰাই দিব পাৰে। কিন্তু ইয়াত ডাঙৰ প্ৰশ্নটো হৈছে, বিভিন্ন গাৰ্জেনৰ লগতো মই অভিভাৱকৰ লগতো কথা পাতিছোঁ, যিহেতু হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত এডমিশ্যন আৰম্ভ হৈছে অনলাইন, গতিকে চি বি এছ ইৰ যিখিনি ক্লাছ 10ত পঢ়ি থকা ছাত্ৰ ছাত্ৰী যিয়ে নেকি ৰিজাল্টটোক লৈ বা পৰীক্ষাখিনিক লৈ বাট চাই আছিলে, এতিয়া কিহৰ ভিত্তিত সেই ছাত্ৰ ছাত্ৰীসকলে এখন ভাল কলেজত নাম গ্ৰহণ কৰিব বা এডমিশ্যন ল'ব, গতিকে সেইখিনিৰ ওপৰত ক্লিয়াৰেন্স বা ক্লিয়াৰিফিকেশ্যন এতিয়াও চি বি এছ ইৰ ফালৰ পৰা অহা নাই। হয়তো খুব সোনকালে হয়তো পৰীক্ষা পাতিবও পাৰে যদিহে পৰিস্থিতি সম্পূৰ্ণ ভাললৈ আহি যায়, গতিকে এইটো সময়হে ক'ব। এতিয়া ৱেইট কৰাৰ বাহিৰে বা বাট চোৱাৰ বাহিৰে বেলেগ আৰু একো উপায় নাই। ইয়াৰ পিছতে যিখিনি স্নাতক পৰীক্ষাৰ্থী আছা তোমালোক গোটেইখিনিকে, এইটো ৰিচেণ্টলি মই এটা ভিডিঅ'ত কৈছিলোঁ যে মানৱ সম্পদ মন্ত্ৰালয়ৰ যিজন মন্ত্ৰী ডক্টৰ ৰমেশ পোখৰিয়াল, তেখেতে এটা ইংগিত দিছিলে, তেখেতে এটা অনুৰোধ কৰিছিলে ইউ জি চিলৈ, আৰু ইউ জি চিয়েও সেইটোৰ ওপৰত বৰ বিশেষ একো ন'টিফিকেশ্যন বা ক্লিয়াৰিফিকেশ্যন দিয়া নাই পৰীক্ষা হ'বনে নহয়। কিন্তু এতিয়া তোমালোকে এই কাটিংটোতো দেখা পাইছা সেই কথাখিনিকেই, যে সকলোৱে অনুৰোধ কৰি আছে যে পৰীক্ষাবোৰ বাতিল কৰিব লাগে, সকলোকে পাছ কৰাই দিব লাগে, সকলোকে প্ৰমোট কৰাই দিব লাগে। কিন্তু ইয়াতে বিশেষকৈ প্ৰভাৱ পৰিব 6th ছেমিষ্টাৰৰ পৰীক্ষাৰ্থীসকল, কাৰণ 6th ছেমিষ্টাৰৰ পৰীক্ষা পাছ কৰাৰ পিছতে
বিভিন্ন কেৰিয়াৰ আনা যিবোৰ কোৰ্চ আছে সেইবোৰত তেওঁলোকে নামভৰ্তি কৰিব লাগিব। গতিকে যদিহে ছিক্স ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকলক কিবা কাৰণত পাছ কৰাই দিয়ে তেনেহ'লে মাৰ্কিং কি হিচাপত কৰিব, কাৰোবাৰ ইণ্টাৰনেল এছেছমেণ্ট, এতিয়া কথাটো হৈছে যে ইণ্টাৰনেল এছেছমেণ্টৰ ওপৰত ভিত্তি কৰি দিব বুলি বহুতে কৈ আছে, বা আগৰ যিখিনি আগৰ যিবোৰ পৰীক্ষা আছিলে সেই পৰীক্ষাবোৰৰ ৰিজাল্ট কেনেকুৱা আছিলে গোটেইখিনিৰ ওপৰত ভিত্তি কৰি দিয়া হ'ব বুলি কৈছিলে। কিন্তু এইটো এইটো কেতিয়াও হ'ব নোৱাৰে যে কোনোবা এজন ছাত্ৰৰ ইণ্টাৰনেল এছেছমেণ্ট বা বাকী যিমানবোৰ পৰীক্ষা সি ছাত্ৰজনে কৰি থৈ গ'ল সেইবোৰ পৰীক্ষা বেয়া হ'ব পাৰে, কিন্তু ছিক্স ছেমিষ্টাৰ ফাইনেল টাৰ্মটোৰ কাৰণে হয়তো বহুত কষ্ট কৰিছে, ৰিজাল্ট ভাল হোৱাৰ বহুত সম্ভাৱনা আছিলে। কিন্তু যদিহে কিবা এটা এভাৰেজ মাৰ্কিং কৰি দিয়ে তেনেহ'লে গোটেইখন হাহাকাৰ লাগি যাব পাৰে। গতিকে তোমালোকে এতিয়াও ক্লেৰিফিকেশ্যন যিহেতু ইউ জি চিৰ ফালৰ পৰা বা ইউনিভাৰ্চিটিসমূহৰ পৰা একো অহা নাই, গতিকে মই ভাবোঁ যে পৰীক্ষাৰ কাৰণে পঢ়ি থাকা, পৰীক্ষা যেতিয়া হ'ব পাৰে। আৰু তোমালোকে ইতিমধ্যে গমো পাইছা যে স্পেচিয়েলি গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা নটিফিকেশ্যন জাৰি হৈছে ফৰ্ম ফিল আপৰ কাৰণে গোটেইকেইটা ছেমিষ্টাৰৰ কাৰণে। গতিকে বহুত ছাত্ৰ ছাত্ৰীয়ে মোক সুধিছে যে ছাৰ বা দাদা আমি এতিয়া ফৰ্ম ফিল আপ কৰোঁ নে নকৰোঁ। গতিকে ইয়াত কোনো নিঃসন্দেহে থাকা, তোমালোকে ফৰ্ম ফিল আপ কৰা, পৰীক্ষাৰ কাৰণে নিজকে প্ৰিপেৰেশ্যন কৰা। যদিহে ইউ জি চিৰ ফালৰ পৰা বা চৰকাৰৰ ফালৰ পৰা কিবা নিৰ্দেশনা আহে পৰীক্ষা বাতিলৰ কাৰণে, তেনেহ'লে ন' ডাউট যিমানখিনি পইচা ল'ৰা ছোৱালীয়ে ফৰ্ম ফিল আপত দিছিলে গোটেইখিনি পইচা হয়তো প্ৰতিজন ষ্টুডেণ্টকে ঘূৰাই দিয়া হ'ব। ইয়াৰ এটা সুন্দৰ প্ৰমাণ হৈছে যে ৰিচেণ্টলি 1000-1000 টকা সকলো প্ৰায় সকলো ছাত্ৰ ছাত্ৰীকে দিছে চৰকাৰৰ ফালৰ পৰা, বাকী কিছুমানে পোৱা নাই, সকলোৱে হয়তো পাই যাব পাৰে। গতিকে আজিৰ ভিডিঅ'টিত এইখিনিয়ে আছিলে। নতুন যদি কিবা ইয়াৰ ওপৰত আৰু কিবা স্পেচিয়েল ইনফৰমেশ্যন পাওঁ তেনেহ'লে তোমালোকক নিশ্চয় খুব সোনকালে জনাৰ চেষ্টা কৰিম। লাগি থাকিবা এনেদৰে, ভৱিষ্যতে পুনৰ লগ পাম, তাৰে প্ৰতিশ্ৰুতি আজিলৈ আহোঁ। ধন্যবাদ।